अरे मत करने मत करने मत नहीं माँ, करने। গাটো বেয়া লাগিছে নি? গাটো বেয়া লাগিছে নি? কি হ'ল? পানী অকণ খাব নি? বিয়া নকৰে? বিয়া নকৰে কিয়? মা আহিছে না? মা আহিব এতিয়া ঘৰলৈ যাবগে নি? ঘৰলৈ যাবগে নি? ঘৰলৈ উৰিয়া গাঁও ন দেগাঁৱলৈ নাযায়? ইয়াত ভাল পাইছে? ঠাণ্ডা হৈছে নি? এতিয়া ভোক লাগিছে নি? কুকুলি কুকুলি লগ দেখা পালা নাই? কুকুলিক দেখা পালে? কুকুলিক আমাৰ ছোৱালীক দেখা পালে? এতিয়া আহিছিলে দেখোন? এইবিলাক মানুহ ক'ৰ? বেলেগৰ মানুহ? কিবা গা জ্বৰ উঠিছে? কি যে মৰিলে? মাহী ৰ'ব, মাহী আছে, সি তাতে আছে, বাহিৰত আছে। এতিয়া পাইখানা ক'ব লাগিছে নি?